লাহৰিঘাট কিশোৰক আৰক্ষীৰ নিৰ্মম প্ৰহাৰ, লাহৰিঘাট থানাৰ সন্মুখত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ উত্তাল প্ৰতিবাদ, এগৰাকী কিশোৰক অমানৱীয়ভাৱে প্ৰহাৰ কৰিছিল আৰক্ষীয়ে, সংবাদ মাধ্যমত প্ৰচাৰ হৈছিল এই ঘটনাৰ বাতৰি, তাৰ পিছতে নিলম্বন কৰা হৈছে উপ পৰিদৰ্শক উপেন চন্দ্ৰ বৰদলৈক, আৰু আজি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সাংগঠনিক সম্পাদক ফেৰদৌছ জিন্নাৰ নেতৃত্বত পুলিচৰ গুণ্ডাৰাজ নচলিব আদি বিভিন্ন শ্লোগানেৰে লাহৰিঘাট থানাৰ মূল গেটৰ সন্মুখত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। অকল এগৰাকী উপ পৰিদৰ্শকক নিলম্বন কৰিয়েই দায়িত্ব সামৰিলে ছাত্ৰ মুক্তি তথা এই অঞ্চলৰ ৰাইজ শান্ত নাথাকে বুলি অসমৰ ডিজিপিক এক প্ৰকাৰ সকিয়নি প্ৰদান কৰে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সাংগঠনিক সম্পাদক ফেৰদৌছ জিন্নাই। দুৰ্ভাগ্যজনক বিষয় যে লাহৰিঘাট আৰক্ষী থানাত এজন কেৱল মাত্ৰ 14 বছৰীয়া কিশোৰ বিস্কুট আৰক্ষীৰ গাড়ীৰ পৰা বিস্কুট এপেকেট চুৰি কৰাৰ বাবে এই কিশোৰটোক 3rd degree টৰ্চাৰ কৰিছে লাহৰিঘাট আৰক্ষী থানাৰ এডিশ্যনেল ছাব ইনস্পেক্টৰ বিষয়া উপেন চন্দ্ৰ ডাঙৰীয়াই। তেখেতে এই 14 বছৰীয়া কিশোৰটোক ভৰিত চিকুলি বান্ধি মাৰিছে, মাৰপিট কৰিছে, আৰু তেতিয়া আমি দেখিবলৈ পাইছোঁ লাহৰিঘাট থানাৰ আৰক্ষী জোৱানসকলে ৰাউণ্ড কৰি ঘেৰাও কৰি বহি হাঁহি ধেমালি কৰিছে, ঠাট্টা কৰিছে, আৰু সেই সময়ত উপেন চন্দ্ৰ ডাঙৰীয়াই কি কৰিছে, এই 14 বছৰীয়া কিশোৰটিক 3rd degree টৰ্চাৰে দৰে মাৰিছে, মাৰপিট কৰিছে। গতিকে ঘটনাটো আমি নিন্দা জনাই তীব্ৰভাৱে গৰিহণা দিছোঁ, লগতে অসম চৰকাৰক আহ্বান জনাইছোঁ অসম আৰক্ষীৰ DGP মহোদয় ভাস্কৰ জ্যোতি মহন্ত ডাঙৰীয়াক আহ্বান জনাইছোঁ, ভাস্কৰ জ্যোতি মহন্ত, এটেনশ্যন ভাস্কৰ জ্যোতি মহন্ত ডাঙৰীয়া, আপুনি কেৱল এই উপেন চন্দ্ৰ বৰ্মা ডাঙৰীয়াক, উপেন চন্দ্ৰ ডাঙৰীয়াক কেৱল মাত্ৰ ছাছপেনশ্যন নিলম্বন কৰিলেই আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি তথা এই অঞ্চলৰ ৰাইজ আমি শান্ত নহওঁ, আমি বিচাৰিছোঁ, আমি দাবী উত্থাপন কৰিছোঁ যে অতি শীঘ্ৰে এই উপেন চন্দ্ৰ ডাঙৰীয়াৰ ওপৰত ক্ৰিমিনেল ছেকশ্যন লগাব লাগে, আৰু লগতে এই উপেন চন্দ্ৰ ডাঙৰীয়াৰ লগত যিসকল আৰক্ষী ইয়াৰ লগত জড়িত আছে গোটেই কেইজনক আইনী প্ৰক্ৰিয়াৰ আনি জেল হাজতলৈ প্ৰেৰণ কৰি ভয়ংকৰভাৱে দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে, যাতে দ্বিতীয়বাৰ এনেধৰণৰ ঘটনা অসম ৰাজ্যত সংঘটিত নহয়। লাহৰিঘাটৰ পৰা আব্দুৰ ৰফিক আনচাৰী, ৰিপৰ্ট নিউজ নেষ্ট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, BK Road, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।